সন্মানেরে তক বিনম্রভাবে মই অনুরোধ জানাইছো তেখেতে যেটু বক্তব্য দিছে যে দুর্গা পূজা কোরআনের ভিতর আছে সেই কারণে মই দুর্গা পূজাত গৈছো আর করছো গতিকে মই বিনম্রে তেখেতে অনুরোধ জানাম দুর্গা পূজাটো কোরআনের কোনটো আয়াতের ভিতর আছে তো ওইখানে দেখাই দিলে মই সন্তুষ্ট ঠিক আছে প্রথমতে মই এটা সুধিব বিচারিম আর দীক্ষিত দা আছে আপনি কোক মিছা কথা কোনটো হল ইয়াত মোর বাইটটো আপনি শুনাই দিব পারে যেটু আপনার এজন সাংবাদিকে প্রচার করেছিল বহুত ভিউজ আছে তাত মই স্পষ্টকে কৈছো দুর্গা পূজা কোনোবা ব্যক্তিয়ে যদি নিষিদ্ধ প্রমাণ করিব পারে এটু 4 অক্টোবরের বাইট আছিলে মোর 4 অক্টোবর মই দিছো ঠিক আছে মই ফেসবুক লাইভ করেছিল তারেপরা কোনোবা এজন আপনার বন্ধুয়ে বস্তুটো লৈ পেলায় প্রচার করে দিলে তাতে স্পষ্ট আছে বাইট যে দুর্গা পূজাক কোনোবা মূল্যাই যদি নিষিদ্ধ প্রমাণ করিব পারে পাপ কর্ম বলি প্রমাণ করিব পারে তেতিয়া মই 1 কোটি টাকা দিম তেওঁক এটো মোৰ বাইট আছিলে ঠিক আছে হয় এই বাইটৰ পৰা এটা কথা বুজিব পৰা যায় যে দুর্গা পূজা নিষিদ্ধ নহয় মোৰ মতে মইটো কৈ আছো মোৰ মতে নহয় কোরআনৰ মতেও নহয় সেইখিনি ঠিক আছে এটো মই প্রমাণ করিম কিন্তু মোৰ মন্তব্যটো বুজিব লাগিব শব্দ বাক্যৰ গাঁথনিখিনি বুজিব লাগিব দুর্গা পূজাক কোনোবাই নিষিদ্ধ প্রমাণ কৰিব পাৰিলে মই 1 কোটি টকা দিম বুলি কৈছিলোঁ দুর্গা পূজা শব্দটো কোরআনত আছে বুলি মই এতিয়ালৈকে কোনো বাইটত কোৱা নাই মুকিবুর রহমান সাহেবে যদি দেখাই দিব পাৰে মই 2 কোটি গেল আৰু 5 কোটি দি দিম মই কেন কোনটো বাইটত কৈছোঁ দুর্গা পূজা শব্দটো আছে দুর্গা পূজা শব্দটো বেলেগ বস্তু হয় কারণ এই শব্দ কেন কোরআনত থাকিব দুর্গা হয়েছে একটা সংস্কৃত শব্দ পূজা হয়েছে শব্দ বা হিন্দি শব্দ ঠিক আছে আর কোরআন যেটা আরবিকত আহিছে কোরআন আরবীয় সভ্যতা সংস্কৃতির জড়িত একটা আরবিক ভাষার এখন ধর্মীয় গ্রন্থ হয় তাতে সংস্কৃত শব্দ কেন সোমাব এইটো একটা অসম্ভব কথা মুকিবুর রহমান সাহেবে যেটু নেক্সট মন্তব্য 12 তারিখে করেছে সাকে তেখেতে মই 4 তারিখে করেছিলাম তেখেতর বাইট মই 12 তারিখে পাইছো 11-12 আশে পাশে তেখেতে মন্তব্য দিছে তেখেতে রাইজক কিন্তু ঢুকা দিছে এটুকে কয় রাইজক ঢুকা দিয়া মোর মন্তব্যটো কি আছিলে আর তেখেতর মন্তব্য কি আছে আপনাদের চাই লব মই কৈছো দুর্গা পূজা যদি কোনোবাই নিষিদ্ধ বলি প্রমাণ করিব পারে কোরআনের দৃষ্টিভঙ্গিরে ইসলামের দৃষ্টিভঙ্গিরে মই 1 কোটি দিম কিন্তু তেখেতে কি আছে মই যাম মই ঠিক আছে আপনি রহমান ডাঙরিয়া কক কি আছে কক আপনার তোর শব্দটো আকু শুনো তেও ডাইরেক্টলি কৈছে দুর্গা পূজা কোরআনের ভিতর আছে মই সাবিত করে দিম এনেকুয়া কথা আছে মই নিউজে দেখাই দিব পারি তেখেতে কৈছে দুর্গা পূজা কোরআনের ভিতর আছে মই কোরআনের পৰা ডাইরেক্ট দেখাই দিব পারি মই অনুরোধ করছো ইফালে ইফালে না যায় ইফালে ইফালে না যায় তেও যেহেতু তুফান মানু মানে আজহারি মানে তুফান কামাল মানে তুফান মই তুফান ডাঙরিয়াক বিনম্রভাবে অনুরোধ জানাইছো যে অকমান তুফানগিরি ইয়াতে আরম্ভ করে দিও ইফালে ইফালে না যায় মই আপনার সময়ত কোয়া নাই আপনার সময়ত কোয়া নাই গতিকে আপনি যাতে মোর সময়ত নকয় ঠিক আছে আপনি কোকসুন আপনি ডাইরেক্ট কইছে দুর্গা পূজা মই কোরআনের পৰা সাবিত করে দেখাই দিম মই তেতিয়া কৈছো আপুনি যদি কোরআনের পৰা দুর্গা পূজা সাবিত করে দেখাব পারে যদি দেখাব পারে আপনার মই 2 কোটি দিম মোর বাইট চাক যিখিনি বাইট আছে গোটাই বাইকখিনি চাক মোর এটাই শব্দ আপুনি যদি দুর্গা পূজা শব্দটো কোরআনের পৰা দেখাই দিব পারে যদি তেনেহলে মই 2 কোটি টাকা দিম আর মোর এই শব্দটোই আপুনি গ্রহণ করেছে মোর শব্দটোই আপুনি গ্রহণ করেছে তো মোর শব্দটো যদি আপুনি গ্রহণ করেছে তেনেহলে দুর্গা পূজা শব্দটো কোরআনের ভিতর কত লিখা আছে আপুনি কই দিয়ক বা যিখিনি কথা দাদা দুর্গা পূজা শব্দটো কোরআনত আছে এইটো তেওঁক লাগে নে দুর্গা পূজাৰ প্রমাণ লাগে এইটো মোৰ প্ৰথমটো প্ৰশ্ন ঠিক আছে ইয়াতে দুটা ডাঙৰ পার্থক্য আছে দুর্গা পূজা কোরআনত আছে এইটো এটা বেলেগ চ্যাপ্টাৰ হয় দুর্গা পূজা শব্দটো কোরআনত আছে এইটো এটা বেলেগ বস্তু হয় এতিয়া সাপোজ মই যদি কওঁ ফেসবুক কোরআনত শব্দটো লাগে ফেসবুক শব্দটো এইটো এটা বেলেগ বস্তু বাট ফেসবুক চলাব পারিব নে নোৱাৰিব কোরআনে কি কৈ আছে এইটো কিন্তু এটা বেলেগ প্রসঙ্গ ঠিক আছে সাপোজ এতিয়া কেমেৰাৰ সন্মুখত কেমেৰা কোনোবাই ইউজ কৰিব পাৰিব নে নোৱাৰিব এইটো এটা বেলেগ প্রসঙ্গ আৰু এটা আছে কেমেৰা শব্দটো কোরআনত আছে নে নাই এইটো এটা বেলেগ প্রসঙ্গ গতিকে মানে এতিয়া এই কথাটো রহমান রহমান মহোদয় কি কব তেওঁ প্রশ্নটোৰ উত্তৰ কি আপুনি নাই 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 উত্তৰ একো নালাগে মোক মই উত্তৰ ইয়াতে দিয়াৰ কাৰণে অহা নাই মোক দুর্গা পূজা শব্দটো
দুর্গা শব্দটো কোরআনৰ পৰা তেও দেখাই দিব লাগে বাস না তেও কৈছে যে নাই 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 তেখেতৰ বাইট আছে মোৰ শব্দটো শুনক না মোৰ যিখিনি বাইট আছে আপুনি আকো শুনিলো পৰিজন হলে লাইভটো 2 ঘণ্টা নহয় 3 ঘণ্টা চলাক মই ৰাজি আছো মই যিখিনি বাইট দিছো মোৰ কথাটো শুনক মোৰ কথাটো তেও একসেপ্ট কৰিছে না একসেপ্ট কৰাৰ পিছতে আজি বহা হৈছে মই বারবার এটা শব্দই কৈছো দুর্গা পূজা শব্দটো তেও কোরআনৰ ভিতৰত দেখাই দিব মই 2 কোটি টকা তেওক দিম মোৰ বাইটটো আপুনি উলাই লওক মোৰ বাইটটো এটো নহয় এই শব্দটো দুর্গা পূজা শব্দটো এটা হল দুর্গা আৰু এটা হল পূজা এই শব্দটো তেখেতে কৈছে কোরআনৰ ভিতৰত আছে আৰু তেখেতে কৈছে মই আজাহাৰী হওঁ মোৰ তাত ইলিমৰ দৰিয়া আছে পাহাৰ আছে মানে নেহৰ আছে তেওঁৰ তাত কোরআন হাদিছৰ এনেকুৱা এনেকুৱা দলিল গতিকে 3-4 মিনিট হৈ গ'ল গতিকে ইমান সময়ত তেওঁ দলিল দি টকা 2 কোটি লৈ ইয়াৰ পৰা আৰামত যাব পাৰে ইমান দিবলৈ কৰিব নালাগে গতিকে তেওঁ এই কথাটো স্পষ্ট কৰি দিব লাগে দুৰ্গা শব্দটো দুৰ্গা পূজা শব্দটো কোরআনত কুট লিখা আছে দেখাই দিয়ক বাস খেল খতম ঠিক আছে আপুনি আপুনি কি কব বিচাৰিছে তেখেতে এটা কথা কলে মাত্র যে মই মুস্তাফা কামাল আজহারি আজহারি হওঁ এইখন মোৰ আল আজহার বিশ্ববিদ্যালয়ৰ চাৰ্টিফিকেট হয় মই দেখুৱাইছো কেমেৰা সন্মুখত ঠিক আছে জুম কৰি দিব পিছত লাগিলে আপোনালোকে লৈ ল'ব কথাখিনি কৈ ল'ব মই কেনেকে শ্ব চলাম সেইটো মোক নিশিকাব দেই তেখেতক মই সময় দিছো যদি আপোনাৰ কিবা তাত অবজেকশ্যন আছে আপুনি পিছত ক'ব তেখেতৰ কথাখিনিটো আৰম্ভ কৰিব দিয়ক ঠিক আছে কওক আপুনি মই প্ৰথমতে মোৰ চাৰ্টিফিকেট দেখুৱাইছো আৰু এয়া হৈছে মোৰ পাছপোৰ্ট ইয়াতে মোৰ আপোনাৰ সম্পূৰ্ণ ভিজাবোৰ লগোৱা আছে আপোনালোকে যদি চাই ক্ৰমান্বয়ে 7-8 বছৰৰ ভিজা মোৰ ইয়াত আছে দেখিছেনে এইবোৰ ভিজা সব এৰাবিকৰ ভিজা হয় ইউনিভাৰ্চিটিৰ ফালৰ পৰা এডুকেশ্যনেল ভিজা যিটো দিয়ে ইয়াৰলি দিয়ে প্ৰতি বছৰে এইটো আমি ৰিনিউ কৰিব লাগিব ঠিক আছে এইটো প্ৰতি বছৰৰ ভিজা হয় ঠিক আছে আপুনি ক'ব কি বিচাৰিছে মই ক'ব বিচাৰিছো এই যে কোৰাণ বোলা আমাৰ ধৰ্মীয় পুথি কিতাপ ঐশ্বৰিক কিতাপ এইখন বুজিবলৈ হ'লে যিকোনো সাধাৰণ মানুহেতো বুজি নাপাব ৰাইজ বুজিবলৈ হ'লে নলেজ লাগিব হয়নে তেওঁ নিজে কৈছে মই আজহাৰী হওঁ মই আজহাৰী হওঁ কাৰণেই বুজি আছো তেওঁ আজহাৰী নহয় আগতে মানুহৰ যিটো শিক্ষাগত অৰ্হতা আছে এইটো জানিব লাগিব এতিয়া আপুনি পিএইচডি ক'ব কি বিচাৰিছে এইটো স্পষ্টতা লাগে মই স্পষ্টকৈ ক'ব বিচাৰিছো তেওঁ কোৰাণৰ এই যে দুৰ্গা পূজা শব্দটো যে কোৰাণত বিচাৰি আছে বাৰে বাৰে যে কৈ আছে দুৰ্গা পূজা শব্দটো লাগে এইটো এটা KG1, KG2, Class 1, Class 2 ল'ৰা ছোৱালীও কৈ দিব যে জুনাব চাহাব এই শব্দটো কোৰাণত কিয় বিচাৰিছে কোৰাণখনটো আৰবীৰ হয় কোৰাণখন ভাৰতীয় সভ্যতা সংস্কৃতিত অৱতীৰ্ণ হোৱা এখন কিতাপ নহয় বা কোৰাণখন যে কোৰাণখন আমাৰ সংস্কৃত ভাষাত নাইকিয়া কোৰাণখন আৰবী ভাষাত আছে ঠিক আছে গতিকে সৰু ল'ৰা ছোৱালীও কৈ দিব কোৰাণত দুৰ্গা শব্দ বিচাৰি ফুৰা পূজা শব্দ বিচাৰি ফুৰাটো এটা মূৰ্খামি হয় সেইকাৰণে মই ক'ব বিচাৰিছো মই সেইকাৰণে ক'ব বিচাৰিছো আজি তেখেতে এনেকুৱা সৰু ল'ৰা ছোৱালীৰ এটা যে প্ৰশ্ন উত্থাপন কৰিছে সৰু ল'ৰা ছোৱালীৰ মন মগজুৱে আনচাৰটো দি দিব কাৰণটো কি তেখেত আজহাৰী নহয় যদি ৰিয়েল আজহাৰী হ'লহেঁতেন এনেকুৱা কথা নকলেহেঁতেন অসমত তেওঁ মিছা কথা বিয়পাইছে আজি তেওঁ তেখেতৰ চাৰ্টিফিকেট ৰাজহুৱা কৰক আৰু তেখেতে আগতে নিজৰ শিক্ষাগত অৰ্হতাখিনি কওক তেখেতে আল আজহাৰ বিশ্ববিদ্যালয়ত কেতিয়া গৈছিলে পঢ়িবলৈ কাৰণে কোন চনত গৈছিলে মই 2011ৰ পৰা 2018লৈকে আছিলো তাৰপিছত মই দুৰ্গা পূজা কোৰাণৰ পৰা প্ৰমাণ আজি কৰিম মই কৰিম দুৰ্গা পূজা কোৰাণৰ পৰা প্ৰমাণ কৰিম দুৰ্গা পূজা প্ৰমাণ কৰা এইটো এটা বেলেগ বস্তু হয় দুৰ্গা পূজা শব্দ বিচাৰা এটা বেলেগ বস্তু হয় মই যদি এতিয়া দীক্ষিত কোৰাণত ক'ত লিখা আছে দীক্ষিত শৰ্মা কোৰাণত ক'ত লিখা আছে যদি কওঁ কয় তেতিয়াহ'লে এইটো এটা ফাল্টু কথা হ'ব দীক্ষিত শৰ্মা কেলে কোৰাণত থাকিব মানৱ জীৱনৰ কথা মানুহৰ কথা কোৰাণত মানুহ শব্দটোৰ অৰ্থটো বিচাৰি পোৱা পাব ইনচান শব্দ পাব দীক্ষিত শৰ্মা নাপায় ঠিক তেনেকুৱা কথা কোৰাণত দুৰ্গা পূজা বিচৰাটো ভুল কথা হয় কোৰাণত দেৱ দেৱীৰ পূজা বিচাৰি পাব মই কোৰাণত দেৱ দেৱীৰ পূজা দেখুৱাই দিম আছে আছে ডেফিনেটলি আছে ক'ত আছে মই দেখুৱাই দিম ঠিক আছে আপুনি কৈ লওক আপুনি যাওক মই তাৰপিছত তেওঁৰ ওচৰলৈ যাওঁ মোৰ হাঁহি ওলাইছে আজি তাৰ কাৰণটো হ'ল এবাৰ পাছপোৰ্টত এবাৰ আজহাৰী চাৰ্টিফিকেটত আজি লাজ লাগিব লাগে এইবিলাক কথা লৈ এইটোৰ কাৰণে আমি লাজ লাগিব লাগে চাৰ্টিফিকেট চাইলেণ্ট প্লিজ চাইলেণ্ট হোল্ড ডাউন ঠিক আছে আপুনি ৰ'ব মই আপুনি কৈ লওক কওক
আজি ইমান তেওঁৰ যিবিলাক ফেসবুক বক্তব্য আপুনি পায় এনেকুৱা লাগে যে ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ ডাঙৰ আলেম আজি আজি তেওঁৰ পৰা প্ৰমাণ বিচাৰি আছোঁ অকণমান আগতে ক'লে দুৰ্গা শব্দটো কোৰাণৰ ভিতৰত নাই এতিয়া আকৌ কৈ আছে মই প্ৰমাণ দিম মই কৈ আছোঁ দুৰ্গা পূজা শব্দটো আপুনিয়ে কৈছে আপুনিয়ে কৈছে আপুনিয়ে কৈছে আপোনাৰ আপুনিয়ে কৈছে দুৰ্গা পূজা কৰিব লাগে বুলি আছে দুৰ্গা পূজা কৰিব লাগে বুলি আছে দিকিত ইন্টারভিউ কৰক দুৰ্গা পূজা কৰিব লাগে বুলি আছে আপুনি কওক আপুনি কওক আপুনি আপুনি ৰব আপুনি ৰব কওক কওক আপুনি কওক ফয়সলা কৰক সি যিমান দিনৰ পৰা ফেচবুক লাইভত আহি পেলাই কৈ আছে মোৰ তাত অমুক আছে তমুক আছে দলিল আছে অমুক আছে তমুক আছে কমপ্লিটলি মিথ্যা বুলি আজি সাবিত হ'ল যেতিয়া মই দুৰ্গা শব্দটোৰ কথা কওঁ তেতিয়া পাছপোৰ্টত গুচি যায় যেতিয়া মই দুৰ্গা পূজাৰ শব্দৰ কথা কওঁ আজহাৰী চাৰ্টিফিকেটত গুচি যায় সেইটোৰ কাৰণে অহা নাই বাবা আপুনি কৈ লওক আপোনাৰ কথাখিনি কৈ লওক মানুহে আজি হাঁহিব মোৰ পানী নালাগে দুৰ্গা পূজা লাগে নে দুৰ্গা পূজাৰ শব্দ লাগে আৰু এই মই মই ক'ম এই মোবাইলটো আছে এই গিলাচটো কোৰাণত গিলাচ শব্দ কোৰাণতে এইখন কোৰাণ গিলাচ শব্দ কোৰাণৰ পৰা উলিয়াই দিয়ক গিলাচ শব্দ গিলাচ তেওঁ মোক গিলাচেৰে পানী দিছে এক গিলাচ পানী দিছে মোক এই গিলাচ শব্দটো কোৰাণৰ পৰা লাগিব এই গিলাচ শব্দ এই গিলাচ শব্দ কিমান মূৰ্খ কিমান মূৰ্খ কিমান মূৰ্খ কিমান মূৰ্খ হয় এই গিলাচ শব্দ কোৰাণত আছে এতিয়া পিঠিব এই শব্দ যদি কোনোবাই ব্যৱহাৰ কৰে মই কিন্তু চহীতিয়া মন কৰি দিম মই আপোনালোকক আৰম্ভণিতে অনুৰোধ জনাই থৈছিলো যে মুখৰে বেয়া শব্দ কোনেও নুলিয়াব মই কৰা নাই এই শব্দবোৰ কোনেও নকব মই অনুৰোধ জনাই আছো আপোনালোকে ঠিক আছে মই মানিছো এইখন কোনো মাছৰ বজাৰ বহি থকা নাই ইয়াত ৰাইট আপোনালোকে যদি ভদ্ৰতাৰে নিজৰ কথা ক'ব নোৱাৰে মই এই মুহূৰ্তত চব বন্ধ কৰি দিম ভদ্ৰতাৰ শব্দ ক'ব আপুনি ক'ব এই ধৰণৰ শব্দ মই মোৰ ওচৰত এলাও নকৰোঁ আপোনালোকৰ বিতৰ্ক হৈছে বিতৰ্কত আপোনালোকে যুক্তি দেখুৱাওক আৰু নিজৰ মৰ্যাদাটো ৰাখিব দুইজন এক মিনিট মই এতিয়ালৈকে শেষ কৰা নাই ইয়াৰ পিছত যদি এটা শব্দ বেয়া মুখৰ কাৰোবাৰ পৰা ওলাই মই এই মুহূৰ্ততে এক মিনিট আপোনালোকে নিজৰ যুক্তি দেখুৱাওক আৰু যুক্তিৰ কথা কওক ঠিক আছে আপোনাক মই সুযোগ দিছোঁ আপুনি কওক অসমৰ ভিতৰত 1 কোটিৰ ওপৰত মুছলমান আছে অসমৰ ভিতৰত প্ৰায় 30,000ৰ ওপৰত আলিম আছে তেওঁ প্ৰত্যেক বক্তব্যত অসমত যিমান আলিম আছে গোটেইখিনি জিহাদী বুলি কয় প্ৰত্যেক বক্তব্যত গোটাই আলিমক আতংকবাদী জিহাদী বুলি তেওঁ কয় মোল্লা মোল্লা শব্দ কৰে এনেকুৱা কি গালি নাই আজিৰ তাৰিখ পৰ্যন্ত কি গালি নাই কি ব্যৱহাৰ নাই যিটো আজিৰ তাৰিখ পৰ্যন্ত তেওঁ কৰা নাই এইটো মোৰ ওচৰত কোৰাণ এইটো আল্লাৰ কোৰাণ কোৰাণখন তই অকলে পঢ়া নাই সকলো আলিমে ঠিক আছে শুনিলো আগত ইণ্টাৰভিউ কৰিবলৈ আপুনি কিন্তু মাজত আকৌ কৈ আছে আৰে ভাই
আরে ভাই এনেকে হলে নহব এনেকে হলে নহব আপনি কোক আপনিও আপনি শব্দটো ব্যবহার করিব আর আপনিও মর্যাদা সহকারে কথা কব কুরআনখন তেও একমাত্র অকলে পড়া নাই তেও যেটু কথা কইছে মোর বাকি এতে একো না লাগে তেও কইছে দুর্গা পূজা শব্দটো তো কুরআনর পড়া তো প্রমাণ করিব মই কইছো দুর্গা মোর বাইটটো আপনি সাক দেখিদ না না আপনি মন চলা হক এটা মোর মূল মূল কথা কইলা কি আছে কি কেনে মা শুনি মই কইছো যে দুর্গা পূজা শব্দটো তেও যদি কুরআনর পড়া দেখাই দিব পারে মই তেও 2 কোটি টাকা দিম আৰু মই এটা এটা মূল বিষয় লাহক এটা আমি বাৰ বহুত বাৰ শুনিলো এটা কোৰাণত কোট নাই আৰু কোট আছে কে বিষয় লাহক দুৰ্গা পূজাৰ প্ৰমাণ লাগে ওকে দুৰ্গা পূজাৰ প্ৰমাণ লাগে মই এটা কব পাৰিম নে এটা আপুনি কওক দীক্ষিতদা আপোনাৰ এটা মই তেখেতৰ সৰ যাও ঠিক আছে যাও দীক্ষিতদা মই এই শ্বট আপোনাক এটা কুৱেশ্চন কৰিব পাৰিম নেকি কওকচোন বাৰু কি আছে আপুনি মোক কওকচোন তেখেতৰ কুৱেশ্চনটো শুদ্ধ হৈছে নে নহয় চাও এই বিষয়ত কুৱেশ্চনটো শুদ্ধ হৈছে নাই মই উত্তৰ দিব নোৱাৰো কাৰণ মই হিন্দু ধৰ্মৰ এজন মানুহ গতিকে আপোনাৰ এই প্ৰশ্নটো উত্তৰ দিবৰ কাৰণে মই নহয় কোৰাণত কি আছে বা নাই সেইটো আপোনালোকে জানে এইটো ঠিক কৈছে প্ৰশ্ন মই জাষ্ট এইটো কথা কৈছো এতিয়া যেনিবা তেখেতে দুৰ্গা পূজা শব্দটো বিচাৰি আছে মই দুটা কথা কৈছিলো এটা হৈছে দুৰ্গা পূজা শব্দটো কোৰাণত বিচাৰা আৰু এটা আছিলে দুৰ্গা পূজাক কোৰাণে বাধা দিছে নেকি বা কিবা কোৰাণৰ পৰা প্ৰমাণ আছে নেকি কৰিব পৰাৰ সেইটো এইটো বেলেগ বিষয় এইটো বেলেগ বিষয় হয় এতিয়া মই আপোনাৰ পৰা এইটো জানিব বিচাৰিছো প্ৰশ্নটো আমাৰ শুদ্ধ প্ৰশ্নটো কি হ'ব লাগিছিলে যে দুৰ্গা পূজাৰ প্ৰমাণ কোৰাণত আছে নেকি এইটোৱে হ'ব লাগিছিলে দুৰ্গা পূজা শব্দটো বিচাৰিছিলে এতিয়া আপুনি মূল যুক্তি লাহক মূল মূল বিষয়খিনি লাহক আপুনি কি ক'ব বিচাৰিছে এইটো কওক মই এইটোৱে ক'ব বিচাৰিম যে দুৰ্গা পূজা কৰিব পাৰিব বুলি প্ৰমাণ কোৰাণত আছে যেনেকে এই পানী এগিলাচ মোৰ হাতত ওচৰত আছে এই পানীখিনি খাব পাৰিব বুলি কোৰাণৰ পৰা প্ৰমাণ দিব পাৰিব বাট কোনোবাই যদি সোধে এই গিলাচটো কোৰাণৰ পৰা প্ৰমাণ কৰি দিয়ক গিলাচ এটা ইংলিছ শব্দ হয় গিলাচ এটা ইংলিছ শব্দ হয় কোৰাণৰ পৰা বিচৰাটো এইটো বহুত ডাঙৰ এটা মূৰ্খামি হৈ যাব এইটো মই ক'ব বিচাৰি আছো মুকিবুৰ ৰহমান ডাঙৰীয়াক যে আপুনি কুৱেশ্যনটো আগতে শুদ্ধ কৰক কুৱেশ্যনটো আপুনি ভুল কৰি আছে কুৱেশ্যন যদি আপুনি এইটো কৰিলে হয় যে মুস্তাফা কামাল আজাদী কোৰাণৰ পৰা পানী খাব পাৰি নেকি প্ৰমাণ কৰা বা গিলাচত পানী খাব পাৰি নেকি প্ৰমাণ কৰা গিলাচ শব্দটো কোৰাণত বিচৰাটো কিন্তু বহুত ডাঙৰ ভুল হয় এইটো সৰু সৰু বাচ্চাবিলাকেও বুজি পাব ৰাইজে বুজি আছে অলৰেডি এতিয়া মোৰ মন্তব্যটো বুজক আৰু তেখেতৰ মন্তব্যটো বুজক তেখেতে বাৰে বাৰে খালী কথাটো পকাই আছে আৰু ৰাইজৰ চকুত ধূলি দি আছে দুৰ্গা পূজা শব্দ কোৰাণত বিচাৰিছে এয়া কিন্তু বহুত ডাঙৰ ভুল হয় দুৰ্গা পূজা শব্দ বিচাৰে যদি বিচাৰে তেখেতে তেতিয়াহ'লে মই আগতে কেইটামান যুক্তি দিব বিচাৰিম ঠিক আছে মই তাৰপিছত মই কোৰাণৰ পৰা প্ৰমাণ দি দিম দুৰ্গা পূজা মই তেতিয়া ক'ব বিচাৰিম তেখেতৰ হাতত এটা মোবাইল আছে তেখেতৰ হাতত এটা ৱাচ আছে ঠিক আছে তেখেতে এটা কোট পিন্ধি আহিছে এই গোটেইখিনি বস্তু তেখেতৰ মোবাইল শব্দটো কোৰাণৰ পৰা প্ৰমাণ কৰিব পাৰিবনে বৃহৎ মুছলমান সমাজে মোবাইল ব্যৱহাৰ কৰি আছে বৃহৎ মুছলমান সমাজে ৱাচ ব্যৱহাৰ কৰে ৱাচ শব্দটো কোৰাণৰ পৰা কোনোবাই দেখাব পাৰিবনে এয়া অত্যন্তই এটা দুখৰ বিষয় এগৰাকী ধৰ্মীয় গুৰুৱে এনেকুৱা প্ৰশ্ন কৰি ৰাইজক বিভ্ৰান্ত কৰি আছে আমি শুদ্ধ প্ৰশ্ন কৰিব লাগিব প্ৰশ্ন শুদ্ধ হ'ব লাগিব প্ৰশ্ন বুজিব লাগিব প্ৰসংগ বুজিব লাগিব তেতিয়া কুৱেশ্যন আমি কৰিব পাৰিম প্ৰশ্নটো হ'ব ঘড়ী কোনোবাই ৱাচ পিন্ধিব পাৰিবনে প্ৰশ্নটো হৈছে কোনোবাই মোবাইল ব্যৱহাৰ কৰিব পাৰিবনে এইটো হৈছে আপোনাৰ ৰাইট কুৱেশ্যন ৰং কুৱেশ্যন হৈছে মোবাইল শব্দটো কোৰাণত আছেনে এইটো ৰং কুৱেশ্যন কিয়নো মোবাইল এটা ইংলিছ ৱৰ্ড হয় আৰু কোৰাণখন বহু আগত আহিছে মোবাইল বহু পিছত পিছৰ আপোনাৰ এইবোৰ জন্ম লোৱা বস্তু হয় যি কি নহওক এতিয়া মই যিখিনি কথা ক'ব বিচাৰিছো মূল বিষয় মই কোৰাণৰ পৰা দুৰ্গা পূজা কৰিব পাৰে বুলি মই প্ৰমাণটো আজি দিম অসমৰ ৰাইজক কিন্তু এটা কথা মোৰ এতিয়াও থাকি গ'ল সেইখিনি যদি ক্লিয়াৰ তেওঁ কৰি দিয়ে তেতিয়াহ'লে মই দুৰ্গা পূজা কোৰাণৰ পৰা প্ৰমাণ কৰাৰ ক্ষেত্ৰত মই যিখিনি বস্তু লৈ তথ্য আনিছো মই এটা এটাকে দাঙি ধৰিম এতিয়া ৰাইজৰ আগত মোৰ এটা ৰাইজৰ ওচৰত অনুৰোধ দীক্ষিতদাৰ ওচৰত মই একেবাৰে হাতযোৰ কৰি কৰজোৰ কৰি মই অনুৰোধ জনাইছো দাদা মই আল আজহাৰ বিশ্ববিদ্যালয়ত অসমৰ ফালৰ পৰা গৈ 2011 চনৰ বা 2018 চনলৈকে মই বহু কষ্ট কৰিছো তাত এজন মানুহে অসমত থাকি পেলাই নিজকে আজহাৰী বুলি কৈ পেলাই তেওঁ মিছা কথা প্ৰচাৰ কৰিব এইটো সহ্য কৰিব নোৱাৰি এইটো এইটো হ'ব নোৱাৰে অসম চৰকাৰ অসম প্ৰশাসনে তদন্ত কৰিব লাগিব মই মোৰ চাৰ্টিফিকেট দেখাইছোঁ তেওঁলোক তেওঁৰ লগত গোটেই ৰাতি আলোচনা কৰিম দুৰ্গা পূজাৰ এশটা প্ৰমাণ দিম এশটা প্ৰমাণ দিম আজহাৰী উপা মানে যিটো আপুনি ক'লে সেইটো তাৰমানে এই বিশ্ববিদ্যালয়ত গ'লে
গ্ৰেজুয়েচন কমপ্লিট কৰে সেইজনে নিজৰ নামৰ পিছত আজহাৰী শব্দটো লিখিব পাৰিব পাৰে এতিয়া মই এই কথাটো জানিব বিচাৰো অসমত মই আজহাৰীটো ইমান কষ্ট কৰি তাৰ পৰা আনিছো মই পঢ়া শুনা কৰিছো অৰ্জন কৰিছো এখেতে মিছাকে লিখি পেলাই কথাবোৰ বুজি নাপায় আৰবী ক'ব নাজানে এখেতে কেলে কৰি আছে কাম ঠিক আছে আপুনি ইয়াৰ উত্তৰত কিবা ক'ব বিচাৰিব শুনক নাই ক'ব লাগিব তো 4 মিনিট কৈছে মই 4 মিনিট আপুনি আপুনি কওক আপুনি কি ক'ব বিচাৰিছে ফাৰ্ষ্ট অফ অল এক নম্বৰ কথাটো হ'ল ফালৰি কাটিব নালাগে বিষয় যিটো এই বিষয়ৰ ওপৰত আলোচনা কৰা তাৰ পিছত যদি আৰু লাগে কালি বহিবা ৰাতি বহিবা 12টাত বহিবা 2টাত বহিবা 3টাত বহিবা মোৰ অভ্যাস আছে বহি বহি ঠিক আছে মই লাইভত পানী আৰু অলপ বেছি খাই লওঁ মোৰ লাইভত আজি গোটেই ৰাতি হ'ল হ'ব পানী আৰু অলপ খাই লওঁ মোৰ লাইভত মই টক শ্ব' বহুত কৰিছোঁ বহুত টক শ্ব' কৰিছোঁ মই এনেকুৱা মানুহ জীৱনতো পঢ়ো মই ডেইলি 4 ঘণ্টা লাইভ কৰোঁ মই আরে ভাই আপনি কক আপনি কক আমি তো একটা কথা বলবো মই কই আছো মই আপনা খুজিব খুজুক দিছো কক মই যেটু কথা কইছো যে দুর্গা পূজা শব্দটো পুরাণত যদি আরে আপনি মাত নামাতিব না তেখেতক কবলে খুজুক দিছো তেখেতক খুজুক দুর্গা পূজা শব্দটো যদি পুরাণত আছে দেখাই দিব পারে মই কইছো দুর্গা পূজা শব্দটো যদি পুরাণত দেখাই দিব পারে মই 2 কোটি টাকা দিম 2 কোটি টাকা দিম মোর শব্দটো এটো মোর শব্দটো তেও একসেপ্ট করিছে একসেপ্ট করার পিছত আজি ডেট হইছে আজি তারিখ হইছে সেই তারিখত তেওঁ আজি নিজে আহিছে তেওঁ দাদা সোশ্যাল মিডিয়াত যিবিলাক কথা কয় আপুনি যদি তেওঁৰ 4-5টামান বাইট যদি আপুনি শুনে যিখিনি কথা কয় এনেকুৱা লাগিব যে তেওঁ আৰসৰ পৰা আহিছে আসমানৰ পৰা আহিছে কি লেভেল কি আহিছো আরে ভাই আপুনি তেখেতক কব কক আপুনি কক আপুনি কক কি লেভেল আৰু এনেকুৱা দলিল আজি অসমৰ মানুহে মোৰ হিচাপত বহু হাঁহি আছে এতিয়া পর্যন্ত তেওঁ এটা দলিল দিব নোৱাৰিলে দুর্গা পূজা শব্দ সম্পর্কে কোরআনের ভিতর আছে এটা দলিলে তেওঁ এই মুহূর্ত পর্যন্ত দেখাব নোৱাৰিলে করে নকরে সেইটো বেলেগ কথা আপুনি চাব এই মানুহজন অহার আগত অসমৰ ভিতৰত এটা ভাতৃত্ববোধ আছে হিন্দু মুসলমান শিখ ইসাই আদিবাসী নাগা বড়ো আমি যিমান জাতি জনগোষ্ঠী অসমৰ ভিতৰত আছো প্রত্যেক জাতি জনগোষ্ঠীর নিজৰ নিজৰ এটা ইবাদতৰ নিজৰ নিজৰ এটা পূজা কৰাৰ এটা সীমা এটা আছে তেওঁলোকে নিজৰ নিজৰ পদ্ধতি আছে উপাসনা পদ্ধতি উপাসনা পদ্ধতি এটা আছে এজে মই এজন মুসলমান মই মুসলমানৰ এজন সৰু এটা স্কলাৰ মই যিহেতু এজন মুফতি আমাৰ ধৰ্মত লিখা আছে যে আমি মছজিদত যাম আজান পঢ়িম আমি নামাজ পঢ়িম কোরআন তেলাৱত কৰিম আমাৰ ধৰ্মত কোনো জাগাতে লিখা নাই যে মূৰ্তি পূজা আমি কৰিব পাৰোঁ কোনো জাগাত লিখা নাই ক্লিয়াৰ এনসাৰ না কোরআনত আছে না হাদিছৰ ভিতৰত আছে এই মানুহটো অহাৰ পিছত কি কৰিলে ডিভাইড ৰুল এটা আনি ফালে হিন্দু মুছলমানৰ খেল এটা তেওঁ অসমৰ ভিতৰত আৰম্ভ কৰিলে এই মানুহটো অহাৰ পিছত এনেকুৱা এনেকুৱা ছ'চিয়েল মিডিয়াত এই মানুহজনে বক্তব্য দিয়ে যাৰ জৰিয়তে হিন্দু মানুহৰ আৰু মুছলমানৰ ভিতৰত এটা পাৰ্ট আনি গ'লে আজি কালি তেওঁ কি কৰিলে তেওঁ নিজৰ যিটো আমাৰ ইছলামিক যিটো ড্ৰেছ আচলতে ক'ব নোৱাৰি তেওঁ যিটো জুব্বা বুলি কোৱা হয় আৰবিয়ান কালচাৰ আৰবত তেওঁ আৰবৰ বহুত বিৰোধিতা কৰে কিন্তু আৰবিয়ান যিটো কালচাৰ তেওঁ যিটো ইউনিভাৰ্চিটি ড্ৰেছ মই পিন্ধি আছে দাদা আপুনি কওক আপুনি কওক মই আপোনাক যিটো আৰবৰ যিটো কালচাৰ আৰবৰ কালচাৰত এনেকুৱা জুব্বা বেছি পিন্ধে এই ইছলামিক ইছলামিক জুব্বা পিন্ধি তেওঁ দুৰ্গা মণ্ডপ যাই পেলাই তেওঁ পূজা কৰিছে মই তেওঁক তেখেতক মানা কৰা নাই আজি কিয় তেওঁ 2024তে তেওঁ কিয় পূজা কৰিলে তেওঁ আহাটো অসমৰ ভিতৰত প্ৰায় 4-5 বছৰ হ'লে এই 4-5 বছৰ তেওঁ কিয় পূজা নকৰিলে তাৰ লগতে তেওঁৰ ঘৰৰ যিমান ফেমিলি আছে তেওঁৰ আব্বা নাই হেকো নাই মোৰ আপুনি কওক তেওঁৰ আব্বা অসমৰ ডাঙৰ এটা ধৰ্মগুৰু আছে মোৰ আব্বাৰ ফালে আপুনি চাগে নাযাব মোৰ কথাটো হেকো নাই মই গৈ আছো মই হেকো দুৰ্গা পূজা থাকিলে আপুনি হক তেওঁৰ আব্বা ডাঙৰ এজন ধৰ্মগুৰু আছিল তেওঁৰ আব্বাক মানুহে মুহাদ্দিছ বুলি মাতিছিল মুহাদ্দিছ মানে কি কয় জানে এই আমাৰ যিটো প্ৰফিটৰ হাদিচ আছে এই হাদিছ যিবিলাক মানুহে ব্যাখ্যা কৰিব পাৰে বৰ ধুনীয়াকৈ তেওঁৰ আব্বা ইমান ডাঙৰ এটা আলিম আছিল মুহাদ্দিছ আছিল তেওঁ আব্বা কেতিয়াবা এনেকুৱা কৈ পূজা কৰিছে নেকি ইমান দিন তেওঁৰ আব্বা কেতিয়াবা পূজা কৰিছে নেকি তাৰপিছত এওঁ ভাৰতৰ ভিতৰত যিটো ইউনিভাৰ্চিটিত পঢ়িছে এইটো আটাইতকৈ ডাঙৰ ইউনিভাৰ্চিটিটো মানিব লাগিব ভাৰতৰ ভিতৰত এইটোৰ নাম হ'ল আশ্ৰাফিয়া আশ্ৰাফিয়া তেওঁ যেতিয়া পূজা পাঠ কিবা কিবি আৰম্ভ কৰিলে তেওঁৰ ভাৰতৰ যিটো ইউনিভাৰ্চিটিত তেওঁ পঢ়িছে আটাইতকৈ ইছলাম ধৰ্মৰ ডাঙৰ ইউনিভাৰ্চিটি আশ্ৰাফিয়াত আশ্ৰাফিয়াৰ শিক্ষকসকলে তেওঁৰ ওপৰত ফটোৱা চাদিৰ কৰিলে যে এই মানুহৰ চাৰ্টিফিকেটটো কেঞ্চেল কৰা হ'ল এনেকৈ আশ্ৰাফিয়াৰ পৰা তেওঁৰ ওপৰত ফটোৱা জাৰি ফটোৱা মোৰ কথা হ'ল অসমত যিমান আলিম আছে আজিৰ তাৰিখ পৰ্যন্ত এই আলিমবিলাকৰ মুখৰ পৰা
এনেকুৱা বক্তব্য ওলোৱা নাই এই মানুহটো অসমৰ ভিতৰত যিটো আৰম্ভ কৰিছে ইয়াৰ লগতে মই অসমৰ মুখ্যমন্ত্রী ডাঙৰিয়া অসমৰ ডিজিপি ডাঙৰিয়াক বিনম্রভাৱে অনুৰোধ জনাইছো যে এদিন এই মানুহৰ কাৰণে মানিছো আজি কেজনমান আমার ভাইসকলে তেওঁৰ লগত থাকিব পাৰে আমাৰ সনাতন ধৰ্মৰ ভাইসকলে তেওঁৰ লগত থাকিব পাৰে কিন্তু এই মানুহটো মই ইয়াত মাত মাতিব লাগিব হয় মই মাত মাতিব লাগিব ইয়াত সনাতন ধৰ্মৰ কথা আহা নাই এই গোটেইটো বিতৰ্ক আপোনালোক দুজনৰ মাজত আৰম্ভ হৈছে আৰু মই যিমান দূৰ জানো আপোনালোক দুইজনে একে ধৰ্মীয় উপাসনাৰ মানুহ হয় ইয়াত সনাতন ধৰ্মৰ কথা ইয়াত সনাতন ধৰ্মৰ কথা আহা নাই দেই নকৰিব তাৰমানে প্ৰাসংগিক কথা কিয় দুৰ্গা পূজা কুৰাণত আছে নে নাই মোৰ সময় নহয় এইটো এইটো লাগে দুৰ্গা পূজাক লাগে ইয়াৰ কাৰ মা দেউতাক কোনে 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 নকৰে প্ৰাসংগিক কথা সময় নষ্ট কৰি আছে দাদা সময় নষ্ট হৈ আছে দাদা মোৰ সময় সময় হেক কৰি কিন্তু মোৰ সময় নষ্ট হৈ আছে দেউলৰ সময় মূল্য নাই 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 হেক কৰা সময় দিব লাগিব মোক দুৰ্গা পূজা দুৰ্গা পূজা আহক বিষয় আহক বিষয় বিষয় মোৰ কথাটো হ'ল মই আপোনাক মোৰ কথাটো হ'ল এই মানুহজনে মই অসমৰ সকলো জাতি জনগোষ্ঠীক বিনম্রভাৱে অনুৰোধ কৰি আছো যে প্ৰত্যেক কমিউনিটিৰ মানুহে ভাৰতৰ সংবিধানে আমাক ৰাইট দিছে কাৰো বাপেকৰ হিম্মত নাই আমাক ফোর্স কৰাৰ কাৰণে আমাক জাপি দিব নোৱাৰে কোনো কাৰো হিম্মত নাই আমি মুছলমান ভাৰতৰ সংবিধানে আমাক অধিকাৰ দিছে কোনে আমাক ফোর্স কৰিব নোৱাৰে মই এটা মোৰ প্ৰশ্ন আছে এটা মোৰ প্ৰশ্ন আছে মই যিমান দূৰ জানো এওঁটো আপোনাক ফোর্স কৰা নাই বা ফোর্স কৰাবলৈ কোনেওটো কোৱা নাই তেওঁ শব্দটো এক মিনিট এক মিনিট তেওঁ শব্দটো কৈছে যে কোৰাণত সেই শব্দটো তেওঁলোকে বাধা নাই বুলি আপোনালোকে প্ৰমাণ কৰি দিয়ক নিজৰ নিজৰ কথাখিনি যে কোৰাণত কি আছে কি নাই কৈ দিয়ক ঠিক আছে এটা এটা শব্দ তেখেতে ক'ব বিচাৰিছে কৈ দিয়ক তাৰপিছত মই আপোনাৰ ওচৰত মোৰ লাষ্ট এটাই শব্দ কোৰাণৰ ভিতৰত দুৰ্গা পূজা শব্দটো ক'ত লিখা আছে মেহরবানি কৰি ডাঙৰিয়া তুফান ঘুরি ঘুরি আকো দুর্গা পূজা নাই লাগিব তুমি কি তোমার লাগে তেও লাগে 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 গ্লাস তো কোয়া এই অপমান প্রমাণ করা গ্লাস লয় আছে না মই এটা তোমাক গুগল পে করে দিম কিমান টাকা লাগে পানির গ্লাস তো কোয়া কত আছে কোয়া কোয়া তেও টাইম কোয়া পানির গ্লাস কত আছে মোবাইল কত আছে কি ফালতু কুয়েশ্চন কইছে আচ্ছা মু টাইম দিছে মই কুরআন লৈছো অলরেডি মই কব বিচাৰিম ওকে মই কব বিচাৰিম রাইজ আপোনালোকে নিজে ভাবি চাওক কুরআনৰ বা বারে বারে দুর্গা পূজা শব্দ বিচৰাটো কেনেকুৱা ডাঙৰ মূৰ্খামি হ'ব হেয়া সংস্কৃত শব্দ হয় দুর্গা শব্দটো সংস্কৃত হয় ঠিক আছে এই সংস্কৃত শব্দটো বিচৰাটো কিমান ডাঙৰ এটা ভুল কথা এই আপোনালোকে নিজেই জানে আৰু এটা কথা আজিৰ এই লাইভত প্ৰমাণ হৈছে মুকিবুৰ ৰহমান ডাঙৰীয়াই চাৰ্টিফিকেট দেখাব পৰা নাই তেখেত আজহাৰত যোৱা নাই ডুপ্লিকেট নামেৰে তেখেতে ৰাইজক ঢুকা দিছে এইটো প্ৰমাণ হৈ গৈছে ঠিক আছে যোগ্য মই নহয় অসমৰ ৰাইজটো যোগ্য হয় গুৱাহাটীত থাকিম আজহাৰী চাৰ্টিফিকেট যদি দেখাব পাৰে মই তেওঁক আৰু 2 কোটি টকা অফাৰ কৰিছো মই ইয়াৰ আগত 10 কোটি কৰিছিলো আল আজহাৰ বিশ্ববিদ্যালয়ৰ পৰা পাছ আউট হৈছে বুলি এইজন মানুহে যদি দেখাব পাৰে ৰাইজ চৰকাৰক কৈছো প্ৰশাসনক কৈছো মই 10 কোটি আৰু চান্দা কৰি দিম লাগিলে মই ভিক্ষা কৰিম লাগিলে মই কাম কৰিম গৈ পেলাই আমেৰিকাত মই ইয়াক 10 কোটি টকা দিম বুলি মই ইয়াতে চাইন কৰি চুক্তিবদ্ধ হ'ম আজি অন কেমেৰা যদি আল আজহাৰ বিশ্ববিদ্যালয়ৰ পৰা পাছ আউট হৈছে এইজন হোৱা নাই ইমান ডাঙৰ মিছা কথা অসমত কৈ ঘূৰি ফুৰে তাৰপিছতো এনেকুৱা মানুহক আমি কি কৰোঁ সদায় আগবঢ়াই দিওঁ এইটো মিছা কথা প্ৰমাণ হৈছে আজি এতিয়া মই আহিছো কোৰাণলৈ ঠিক আছে কোৰাণলৈ আহিছো দুৰ্গা পূজা কোৰাণত ক'ত আছে অসমৰ ৰাইজে জানিব বিচাৰিছে ঠিক আছে কওক আজি এই প্ৰসংগলৈ মই আহি আছো এতিয়া এতিয়া সৰ্বপ্ৰথমে কম তেখেতৰ কুৱেশ্যনটো ভুল আছিলে দুৰ্গা পূজা শব্দ বিচৰাটো ভুল ইয়াতে বিচাৰিব লাগিব দুৰ্গা পূজা কৰিব পাৰি নে নাই যিহেতু কোৰাণখন সংবিধান হয় কোৰাণ সংবিধান গোটেই পৃথিৱীৰ কাৰণে হয় আৰু অল টাইম মানে পৃথিৱী যিমান দিন লোকে জীয়াই থাকিব এই পৃথিৱীৰ কাৰণে কোৰাণখন এখন সংবিধান হয় যেনেকৈ গীতা সংবিধান হয়